আমার আর এক ঘন্টা সময় আছে এইটি আমার নিরা আলমারি বিছনা পাই খুলে ন আজি ৰাতি ভিতৰত ভাব পাৰিব আইকে পাললে হেতুই দিগদৰি যে তাহাতৰ তেনেকে কোনো নাহে ইনসুলেশন কৰিব কাৰণে হেল্ল' এভৰিওৱান আজি দিনটোলৈ আপোনাক সকলোকে স্বাগতম জনাইছোঁ ৰাতিপুৱাই নীৰক স্কুললৈ থবলৈ বুলি ওলাই আহিছোঁ পিছে নীৰৰ মনটো বৰ ভাল নহয় তেওঁ মানে দুদিনখন লৈ পেলাই অকণমান দিগদাৰি পাই আছে জনাই আছোঁ ৰ'ব এতিয়া আমি গৈ আছোঁ আজি গণেশ চতুৰ্থী কাৰণে বুলি নিমানে ট্ৰেডিশ্যনেল ড্ৰেছ পিন্ধাব দিছে আৰু তাক মানে এই ড্ৰেছ ধুতিখন পিন্ধিবলৈ তাৰ মন নাই বৰ ধুতিখনৰ কাৰণে কি হেপী নহয় ন পাইজামা এটা পিন্ধাই দিছোঁ তথাপিতো যিমানে যি নহওক আৰু ধুতিখন নহ'লে বৰ হেৰি হৈ থাকে যে আৰু সি কাপোৰ চাপোৰ খোলাবলৈ নিদিয়ে যাতে কাপোৰ যে এক্সট্ৰা দিয়ে দিওঁ তথাপিতো বাকী ল'ৰা ছোৱালীবোৰে খুলিলে কিন্তু সি ইমান কাপোৰ চাপোৰ নোখোলে যিটো পিন্ধাই দিওঁ তেনেকৈয়ে থাকে আজি আমাৰ বেবী একদম ট্ৰেডিশ্যনেল ৱেৰ ন ফুলো আছে না বেবী কাপোৰত নীৰক স্কুলত থৈ মেলি আহিলোঁ আৰু ঘূৰি আহোঁতে আমাৰ ছ'চাইটিটো আচলতে গণপতি পাতিব গতিকে পূৰা যোজা চলি আছে আৰু ইমান ধুনীয়াকৈ সজাইছে নহয় সৌ আচকচোন দেখিয়ে ভাল লাগি গৈছেগৈ আৰু আহি পাই ব্ৰেকফাষ্ট কৰি মেলি এতিয়া আমাৰ এওঁ আলমাৰিটো উলিয়াই লৈছে লগতে লেপটপটো লগাই লৈছে কেনেকৈ লগাই মানে আইকে পাললে সেইটোৱে দিগদাৰি যে তাহাঁতৰ তেনেকৈ কোনো নাহে ইনষ্টলেশ্যন কৰিবৰ কাৰণে বাকীবোৰ যেনেকৈ ধৰি লওক আমি যদি এমেজনৰ পৰা লওঁ বা ফ্লিপকাৰ্টৰ পৰা লওঁ তাহাঁতৰ ইনষ্টলেশ্যনৰ কাৰণে মানুহ আহে আহি পেলাই ঘৰত ইনষ্টলেশ্যন কৰি থৈ যায় পাৰ্টিকেল বৰ্ডৰ এনেকৈ সেইবোৰ ল'লে কিন্তু আইকাত সেইটো এটা প্ৰব্লেম যে তাহাঁতৰ ফালৰ পৰা মানুহ নাহে আপোনালোকে আৰ্বন ক্লাবৰ পৰা দিব পাৰি ন অঁ সেইটো কিন্তু পে' কৰি আনিব লাগিব সেইটো পে' কৰি আনিব লাগিব বাকীবোৰত কিন্তু পে' কৰিব নালাগে কিন্তু আইকে পাললৈ সেইটো এটা থাকে যে আৰ্বন ক্লাবৰ পৰা ল'ব লাগিব আইকেৰ মানুহ থাকে তেওঁলোকে ইনষ্টলেশ্যন কৰি লয় কিন্তু এওঁ ভিডিঅ' চালে ভিডিঅ' চাই কৈছে যে মই নিজে বনাব পাৰিম গতিকে নীৰ অহাৰ আগলৈকে যদি বনাই মেলি আজৰি কৰি থৈ দিওঁ তেতিয়া সুবিধা হ'ব আৰু তাৰ কাপোৰবোৰ আধা চাধা ইষ্ট্ৰি কৰি থ'লোঁ কেইটামান কাপোৰ আৰু ইষ্ট্ৰি কৰিবলৈ বাকী আছে গতিকে এওঁ এইফালে কৰে মানে মই সেইকেইটা কাপোৰ ইষ্ট্ৰি কৰোঁ যাতে আলমাৰিটো লগোৱাৰ পিছত তাৰ কাপোৰ ধুনীয়াকৈ ভাগে ভাগে লগাই থ'ব পাৰোঁ সি আহি পেলাই খুলি পেলাই চাই বিৰাট ভাল পাব যদি হৈ যায় আৰু তেতিয়ালৈকে আমাৰ তাত এঘণ্টা সময় আছে ট্ৰাই কৰি চাওঁ চেষ্টা কৰোঁ চেষ্টাৰ অসাধ্য একো নাই ন চেষ্টা কৰি চাওঁ ইমান সভা বিট যে উলিয়াই লৈছা কোনটো ক'ত লগাব লাগিব গম পাবানে ইমান গাল নটছ আছে ভগৱান সেইটো সৰু সৰু গজাল সেইটো ডাঙৰ বিট সেইটো এটা ডাঙৰ গজাল আৰু তেওঁ মানে চব ভাগ ভাগ কৰি থৈছে সেইকাৰণে ক'ৰবাত যদি মই মিক্স মেক্স কৰি দিগদাৰি হ'ব নহয় এইটো পকাবৰ কাৰণে বাকীবোৰ চুই নাথাকোঁ চব যদি চুই পেলাই ক'ৰবাত মই কেনেদৰে গণ্ডগোল কৰোঁ মই গালি খাম ন আছে এতিয়াও এবাৰ মোবাইল এবাৰ লেপটপ চব চাই আছে তথাপিতো পুতৰ কাৰণে বনাব মানে ন চলো আৰু এতিয়া মানুহজনে বহুত ভালকৈ কাম কৰিছে মই ভবা নাছিলোঁ আজিয়ে চব হ'বগৈ বুলি মানে ইমান তেওঁ যে তেওঁ যে পাৰিব বুলি মই জেনুৱেলি ভবা নাছিলোঁ কাৰণ বহুত কিবা কিবি কাৰুকাৰ্য মই প্ৰথম অকণ ভিডিঅ' কৰিলোঁ আৰু তাৰপিছত নাই মই নিজৰ কামত লগা ভাল অৱশ্যে মই নীৰৰ কাপোৰ মোৰ কাপোৰ চব বেলেগে গোটাই পেটাই থৈছোঁ কোনোবাই মানে কাৰ এনেই মই পিঙাই দিলোঁ মোৰ লগৰজনী হাজবেণ্ডে নিজে বনাইছিলে বুলি মই নাজানো বনাইছিলে নাই এনেই পিঙাইটো দেখিছোঁ অকণ পিঙাই দিলে কিমান হেৰি হৈ যায় সাতশ পঞ্চাছ টকা পাছে ৰাতিপুৱা যাওঁতে ইমান লেতেৰা পেতেৰাকৈ গৈছিলোঁ আজি সেই গণপতি কাৰণে বুলি চবেই টিচাৰবোৰ ইমান ভালকৈ আছে একদম শাৰী চাৰি পিন্ধি মেলি আহিছে সেইকাৰণে মই বোলো এতিয়া ভালকৈ সাজি কাচি যাওঁ সাজি কাচি লৈছোঁ 12:15 হ'ল ব'লা 11:30 নিয়ৰ ছুটি হ'ব খোলাটো ৰেডি হৈ গ'ল যেতিয়া এতিয়া খালি আমাৰ বক্সকেইটা লগাবলৈ আছে কিন্তু তাতো বহুত কাৰুকাৰ্য আছে গোটেই বক্স সোপাৰ চব জইন কৰোঁতে সময় লাগিব সেইখিনি কৰোঁতে মেলোঁতে নিৰলৈ কান্দিব সেইকাৰণে আগতে নিৰক লৈ আহোঁ তাৰপিছত বাকীখিনি কৰিম হ'ব ৰাতি নহয় আবেলি প্লিজ নহ'লে মোৰ বিচনা অলৰেডি হেৰি কৰি থৈছোঁ কাপোৰ গোটাই পেলাই বিচনা পৰত অলৰেডি মই কাপোৰ গোটালোঁ লেটছ চি আহিবলৈ নাই মই লাগিলে বন্ধ কৈছিলে
মই কাপোৰ নিৰ ইষ্ট্ৰি কৰি সব জেগাই জেগাই গেঞ্জি গেঞ্জি ভাগে পেণ্ট পেণ্ট ভাগে সব বেলেগ বেলেগকৈ মানে মুখ মোচা ৰুমাল সব বেলেগ ভাগে সব ৰেডি কৰি থৈ দিছোঁ যাতে লগালেই সব ভৰাই দিব পাৰোঁ আৰু মোৰ আলমাৰিটোত মই মোৰ কাপোৰখিনিকে ভৰাব পাৰোঁ। আৰু আজি কিমান শান্তিত ওলাই আহিছোঁ মানে হেৰিয়ে ভাল লাগি গৈছে কাৰণ নহ'লে সদায় মোৰ যিটো গতি হয় 11:45 পৰা মই চাবলৈ আৰম্ভ কৰোঁ আৰু অ'লা ৰেপিড' উবাৰ চবতে আৰু কালিটো এনেকুৱা গতি হৈছে মই চবতে বুক কৰিছোঁ ক'তো নাই পোৱা বাইক বুক কৰিছোঁ বাইক নাইকিয়া অ'টো বুক কৰিছোঁ অ'টো নাইকিয়া এবাৰ বাইক বুক কৰি কেনচেল কৰি আকৌ অ'টো বুক কৰিছোঁ নাই 12:05 এওঁক ফোন কৰিছোঁ যে মই একো পোৱা নাইকিয়া তুমি এতিয়া পাছ তুমি কিবা পোৱা নেকি বুক কৰিব কাৰণে বুলি তাৰপিছত আকৌ মানে সব বস্তু কেনচেল কৰি কৰি দুইটা ফোনতে বেলেগ বেলেগকৈ লৈ লৈছোঁ আকৌ দেই তাৰমানে মই আৰু এটা নম্বৰ লৈ থোৱা আছে এতিয়া যিহেতুকে আমাৰ যিখিনি জেগাত থাকোঁ জিঅ' নেটৱৰ্ক খুবেই বেয়া মোৰ জিঅ' নম্বৰ হয় যিসকলে জানে মোৰ নম্বৰটো মানে এয়াৰটেল নম্বৰ এটা লৈছোঁ এয়াৰটেল নেটৱৰ্ক ভাল কাৰণে সেই এয়াৰটেলতো বেলেগকৈ কৰিছোঁ তাৰপিছত ফাইনেলি বাইক এখন পাইছোঁ মানে 12:30 গৈ পেলাইহে পাইছোঁগৈ মই কালি এনেকুৱা গতি হৈছে এনেকুৱা বিৰাট লৰালি হয় বিৰাট দূৰ দূৰ হয় ভয় লাগি যায়গৈ মানে কেনেবাকৈ ক'ৰবাত দেৰি হৈ যায় নেকি যদি নাপাওঁগৈ তেতিয়া কি হ'ব কিন্তু 12:30 পাবগৈ লাগে একচুৱেলি 12:30 পাবগৈ লাগে বাৰু সেয়াই যদি নাপাওঁ সেইকাৰণে আগতে বুক কৰোঁ আজিকালি মই সেইকাৰণে আগতীয়াকৈ গৈ পেলাই যদি সোনকালেও পাওঁ কেতিয়াবা মই তেওঁলোকক কৈ দিওঁ যে মই ৰৈ দিম চিন্তা নকৰিব কিন্তু মোৰ একদম লাষ্ট মমেণ্টত আহিবলৈ দিগদাৰি হৈ গ'লে অট' চট' পাবলৈ অকণমান দিগদাৰি হয় পটককৈ যোনটো সময়তে পাই যাওঁ মই সেই 12:00 পৰা মানে হেৰি কৰি থাকোঁ আৰু যেতিয়াই পাই যাওঁ লগে লগে লৈ লওঁ কিন্তু আজি সেইবোৰ টেনশ্যন নাই নাই অট' বুক কৰিব লাগে নাই বাইক বুক কৰিব লাগে ভাল লাগিছে আলমাৰিটো তোমাৰ ক'ত কাপোৰ থবা তোমাৰ সেইফালে তুমি নাযাবা সেইফালে গজাল লগাই থোৱা আছে আমাৰ ড্ৰাই দুটা হৈ গ'ল এতিয়া টেকনিকটো গম পাই গ'লো কেনেকৈ লগোৱা গতিকে পটাপট হৈ যাব বাৰু কিন্তু আৰু 4টা আছে 4টা কৰিলতকৈ ভাতটো খাই লওঁ নেকি 2টা বাজি গ'ল কাৰণ আমাৰ আৰু ৰৈ আছে আমাৰ কাৰণে ন এইকেইটা পটাপট হ'ব ড্ৰাইকেইটাত ইমান গম নাপাওঁ মানে ইমান সময় নালাগে আৰু ড্ৰাইকেইটাত পটককৈ হৈ যাব খালি লগোৱাৰ পিছত খোলা মেলা অকণ কৰিব লাগিব তেতিয়াহে স্মুথ হ'ব গৈ পেলাই হে আমি ড্ৰায়াৰ লগাব পাৰি গ'লোঁ এতিয়া পটাপট ভাতটো খাই লওঁ তাৰপিছত বাকী 4টা ড্ৰাই আমি কমপ্লিট কৰিম পাৰিছানে বেবি আমাৰ নীৰে দেউতাকক সহায় কৰিছোঁ এতিয়া ভেৰি গুড 3টা হৈ গ'ল এতিয়া 5:45 আলমাৰিটো দেউতাকে বনাইছে নে নিৰিয়ে বনাইছে সন্দেহে হৈ গৈছে দুয়োটাকে চকচোন দুইফালে একদম পুৰা লাগি আছে নিজৰ নিজৰ কামত এইবাৰ সেইকাৰণে বোলো মইও অকণমান লাগি দিওঁ মানে 3টা দৰাহে বনাবলগীয়া আছে আৰু এই আইকিয়াৰ আছিলে বস্তুবোৰ বৰ ভাল ইমান ধুনীয়া ছিষ্টেমেটিকে চব দি থোৱা আছে নহয় আমি ভাবিছিলোঁহে টান বুলি বা ক্ৰিটিকেল হয় বুলি কিন্তু একদম নহয় যদি ভালদৰে টেকনিকখিনি চোৱা যায় বা ভিডিঅ'টো ফ'ল' কৰা যায় লগাবলৈ একেবাৰে ইজি হয় কিন্তু আৰু প্ৰতিটো বস্তু মানে একদম পাৰফেক্টলি চব জোখত দি থোৱা আছে গতিকে একোৱে প্ৰব্লেম হয় এইটোতো ড্ৰয়াৰটো মই নিজেও লগাব পাৰিলে এতিয়া পৰা গম পাই গ'লোঁ ক'ত কেনেকৈ কি লগায় গতিকে চব মোৰ ষ্টাডি একদম পূৰা আৰম্ভ হৈ গৈছে তেওঁৰ পৰা খুজি তেওঁক বাদ দি মইহে লগাবলৈ আৰম্ভ কৰিছোঁ আমাৰ নিউ মেনে চকচোন ইফালৰ পৰা সিফালে ঘূৰি পেলাই বেচে মানে যেনেকৈ যি পাৰে আমাক হেল্প কৰিবৰ কাৰণে চেষ্টা কৰিছে তাৰ কণমানি হাতগীখনেৰে গধুৰ গধুৰ বস্তুবোৰো আনি দিছে বা পাৰি গলা গুড বয় আমাৰ নি মানে দেউতাক সহায় কৰি দিছে না থেংক ইউ আনা এইটো লগাব লাগিব নহয় লাষ্ট বক্সটো বনাব লাগিব এতিয়া আমাৰ নিৰে ইমান চব জোখত আছে একদম ন চব জোখত আছে আৰু ইমান ধুনীয়া ধুনীয়াকৈ আছে গজালবোৰ একদম সমানে সমানে মাৰিব পৰাকৈ একদম পুৰা মানে ইকুইপমেণ্টছবোৰ আছে আৰু নতুন কিবা এটা হেৰি দেখিছোঁ এইটো দেখোন ৰ'ব মই চাব দেই আপোনালোকে এইটো এটা নট টাইট কৰা এইটো মানে মই দেখুৱাম বাৰু এতিয়া এনেকৈ দেখিলে গম পাব
হেৰিখন যেনেকে লগাই দিয়ে টকটাখন তাৰ মাজত এটা গজাল সোমাই থাকে সেই গজালটোতো আমি এনেকে ভিতৰৰ দিনকে লগাব নোৱাৰো গতিকে এইটো তাৰ ছাইডত লগাই পেলাই এইটো পকালে সেই ভিতৰৰ গজালটো পাক খাই যায় খালি এটা হেৰালেই গ'ল আৰু গোটেই একদম জোখত আছে আমাৰ নিৰ্মাইনে একদম পূৰা দেউতাকক সহায় কৰিছে ন গুড বয় সব আনি আনি দিছে বেচাই বস্তুবোৰ আৰু একদম ডাঙৰ পাত্ৰাখন গধুৰ তাৰ কাৰণে কিন্তু আজি নিৰ্মাইনাৰ আলমাৰি ৰেডি হৈ গ'ল আৰু এটা বক্স আছে মাত্ৰ এইটো লগালে আমাৰ কাম শেষ পাত্তাটো এই সাইড পাত্তাটো যে লগাই বিটগিটা দি লগালে নহয় এই মাজৰ যিটো গজাল এতিয়া এইটো আমি কেনেকে পকাম তাৰ কাৰণে হৈছে এইটো এইটো লগাই দিলে এইটো আজি মই প্ৰথম দেখিছোঁ এনেকে হেৰি কৰিলে বুকাই দিলে ভিতৰটো টাইট হৈ গ'ল এতিয়া আলমাৰিটো বনাই থাকোঁতে বহুত পাতলা হ'ব বুলি ভাবিছিলোঁ পিছে ইমান পাতলা নহয় বহুত গধুৰ আমি দুজনে মিলিও দাঙিব পৰা নাই গতিকে এতিয়া চুচুৰাই চুচুৰাই আনিছোঁ ৰুমটোত কিন্তু বৰ ভাল লাগিছে এতিয়া আমাৰ নিৰা আলমাৰিত বিচনা পাৰি শুলে ন এইটো তোমাৰ খোৱা জেগা নহয় আকৌ সদায় এনেকে শুম বুলি ক'লে ডাঙৰ কথা হ'ব এইটো তোমাৰ কাপোৰ থবলে এতিয়া আমাৰ আলমাৰি ৰেডি কিন্তু নিৰ্মাইনে নানামে তেওঁ এখন বিচনালৈ পেলাই শুবলৈ আৰম্ভ কৰিলে নামা মাইনা বাগৰি দিলে তুমি ধেপাচি খৰি পৰিবা হ'লে আৰু ইয়াতে যদি শু বুলি কয় ডাঙৰ কথা হ'ব এতিয়া আহা মাইনা নিৰে আলমাৰিটোৰ পৰা নামি দিলে আৰু ভাবিলোঁ যে একেবাৰতে বস্তুবোৰ সোমাই থোৱা ভাল তেতিয়া আজৰি হৈ থকা যায় আৰু মই নাথাকিলে আচলতে দেউতাকে বস্তুবোৰ একেবাৰে বিচাৰি নাপায় অ'ৰ বস্তু ত'ত তোৰ বস্তু ত'ত কৰি পেলাই সেইকাৰণে আজি চব ভাগে ভাগে ভৰাই দিছোঁ ওপৰত মানে গেঞ্জি আণ্ডাৰৱেৰ মোজা ৰুমাল চব এফালে নাইট ড্ৰেছ এফালে ঘৰত পিন্ধা কাপোৰ এফালে ভাল কাপোৰ এফালে চব ভাগে ভাগে সোমাই দিছোঁ যাতে বিচাৰিলেই মানে খুলিলেই চব পোৱা যায় আৰু ওপৰতো খালী খালী লাগিছিলে সেইকাৰণে নিৰৰ অকণমান এইবোৰ চফ্টৱেৰছবোৰ আছিলে ভাবিছোঁ অকণমান তেনেকৈ সজাই থৈ দিওঁ লগতে আমাৰ তিনিটাৰে এটা পিলো আছিলে ফটো থকা সেইটো লগাই থৈছোঁ এতিয়া আকৌ মোৰ আলমাৰিটোলৈ কাৰণ মোৰ কাপোৰবোৰ চব চেডলি বেডলিয়ে পৰি আছিলে নহয় অলৰেডি চব ভৰালোৱেই বাৰু এতিয়া খালী চেলোৱাখিনি ভৰাবলৈ আছিলে আৰু ছাইডৰখিনি চাওকচোন ভৰাইছিলোঁহে বেকা হ'লেই খাপ নাথাকিলে আচলতে সেইটোৱে দিগদাৰি হৈ যায় পৰি যায় আৰু এই যে ছাইডত লগাই থৈছোঁ সেইটোও বৰ ভাল বস্তু কিন্তু দেই সেইটো মই এমেজনৰ পৰা আনিছিলোঁ আচলতে বাথৰুমৰ হয় কিন্তু মই লগাইছোঁ ইয়াতে ক্ৰীমবোৰ থ'বলৈ ভাল আৰু লগতে স্কাৰ্ফবোৰ ওলমাই থ'বৰ কাৰণে বৰ ভাল যদি লাগে বাৰু লিংকটো ডেছক্ৰিপশ্যনত দি দিম গতিকে মোৰ চব কাম হৈ গ'ল দান নিৰ আলমাৰি ৰেডি আৰু আলমাৰিটোকে বহুত মজবুত হয় হা নিৰ শুব পাৰে বুলি নাভাবিব ময়ো বহিব পৰা দেখিছে আৰু ৰুমত আচলতে এনেকুৱা এটা লাগে বিজনেছ না পাৰিব নহ'লে বৰ দিগদাৰ হয় গাৰ্লছৰ বহুত থ'বৰ কাৰণে সুবিধা হয় এতিয়া চব কৰি মেলি আজৰি মোৰ আলমাৰিও ছেট হৈ গ'ল গতিকে আজিৰ কাৰণে ভিডিঅ'টো এইখিনি সমাপ্ত কৰিছোঁ কিন্তু সদায় কোৱাৰ দৰে যদি চাই ভাল লাগিলে লাইক শ্বেয়াৰ কমেণ্ট কৰিব যদি নতুনকৈ চাই আছে ছাবস্ক্ৰাইব কৰি দিব নাপাহৰিব দেই বাই বাই।